আজি পুৱা বেয়া খবৰ এটা আহে যে হঠাৎ জুবিন গাৰ্গ অসুস্থ হৈ পৰে। জুবিন গাৰ্গক লগে লগে চিকিৎসালয়ত ভৰ্তি কৰা হয়। এই অনুষ্ঠানৰ জৰিয়তে আমি ভগৱানৰ ওচৰত কামনা কৰিছোঁ জুবিন সোনকালে সুস্থ হৈ উঠক। মহানগৰীৰ জু ৰোডৰ জোনালীস্থিত এটা ষ্টুডিঅ'ত যোৱা নিশা জুবিনে এটা গীতৰ ৰেকৰ্ডিঙত ব্যস্ত আছিল। সেই গীতৰ ৰেকৰ্ডিঙৰ দৃশ্য আমি আপোনালোকক প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ। দৃশ্যয়া গভীৰ নিশা পৰ্যন্ত জুবিন গাৰ্গে এইদৰে গীতত অংশগ্ৰহণ কৰিছিল। ইয়াৰ পিছত হঠাৎ পোৱা জুবিন অসুস্থ হৈ পৰে। জুবিন কিয় অসুস্থ হৈছিল তাৰ বিতং তথ্য আমি আপোনালোকক জনাব বিচাৰিছোঁ, তেনেহ'লে সমগ্ৰ কাহিনী বুজি লওক। আচলতে নিশা জুৰজৰ জোনালী এটা ষ্টুডিঅ'ত নিশা পৰ্যন্ত কাম কৰি আছিল জুবিন গাৰ্গে। গীতৰ কাম কৰি আছিল আমি দেখুৱাইছিলোঁ, এটা গানৰ বাণীবদ্ধনৰ কাম নিশা পৰ্যন্ত চলিছিল। জুবিনে গীতটো গাই আছিল, জুবিনে গীতৰ ডাবিং কৰিবলৈ চেষ্টা চলাইছিল। এটা সময়ত জুবিন ভাগৰুৱা হৈ পৰে। ভাগৰুৱা হৈ যোৱাৰ পৰাৰ লগে লগে ষ্টুডিঅ'ত টোপনি যায় জুবিন গাৰ্গ। ষ্টুডিঅ'তে শুবলৈ বিচাৰে, গতিকে জুবিনৰ এনেকুৱা নিয়ম আছে নিশা কেতিয়াবা ষ্টুডিঅ'তে কটায়। পুৱা সোনকালে সাৰ পায় জুবিন গাৰ্গে, ষ্টুডিঅ'ত শুই দিছিল, পুৱা সোনকালে সাৰ পালে। সাৰ পোৱাৰ পিছৰ কাহিনীখিনি বুজি লওক। ইয়াৰ পিছত জুবিন বাহিৰলৈ ওলাই আহে। পুৱাৰ ভাগৰ ঘটনা ষ্টুডিঅ'ৰ পৰা বাহিৰলৈ আহে। সেই সময়ত জুবিনৰ কৰণীয় কাম একোৱেই নাছিল, কৰিবলৈকে একো কাম নথকাত জুবিনে ষ্টুডিঅ'ৰ বাহিৰত থকা ফুলত পানী দিয়াত ব্যস্ত হৈ পৰে। এটা ফুলপুলি কেইটামান আছিল, তাত জুবিনে পানী দি আছিল। পানী দি থকা অৱস্থাত হঠাৎ ঢলি পৰে জুবিন। লগে লগে সকলো হতবাক দুজন বন্ধুৱে তেওঁক প্ৰত্যক্ষ কৰে আৰু লগে লগে হাত ভৰিত সামান্য আঘাত পায় জুবিন গাৰ্গে। ইয়াৰ পিছতে বন্ধুবৰ্গ চিকিৎসকৰ সৈতে যোগাযোগ কৰে আৰু চিকিৎসকে লগে লগে এখন ব্যক্তিগত চিকিৎসালয়লৈ লৈ যায় জুবিন গাৰ্গক। জুবিন গাৰ্গ যিখন নাৰ্ছিং হোমত আছে সেইখন নাৰ্ছিং হোমৰ স্বত্বাধিকাৰী ডাক্টৰ হিতেশ বৰুৱা। হিতেশ বৰুৱাই জুবিন গাৰ্গৰ অৱস্থাৰ বিষয়ে আজি বিয়লি অৱগত কৰিছে এইদৰে। এতিয়ালৈকে তেওঁৰ ৰেছপন্স ভালেই আছে, খালি অলপ ড্ৰাইজিনেছ আছে, কিন্তু সেইবিলাকৰ চিন্তা কৰিব লগা কথা নাই। গতিকে আজি আমি তেওঁক আই চিতে অবজাৰ্ভেশ্যনত ৰাখিম আৰু যিখিনি লাইন অফ ট্ৰিটমেণ্ট কৰিব লগা হৈছে আমাৰ ছুপাৰ স্পেচিয়েলিটি গোটেইখিনি টীমৰ ডক্টৰে চাইছে, তেওঁ গোটেইখিনিয়ে চাই সেইমতে আমাৰ যিখিনি কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট কৰিব লাগে সেইমতে আমাৰ কৰা হৈছে আৰু মোৰ বিশ্বাস অতি কম সময়ৰ ভিতৰতে আমি জুবিনক ৰিচিভ কৰিব পাৰিম। সেইটো আচলতে কোনেও দেখা নাই তেওঁ, যেতিয়া তেওঁ কাম কৰি আছিলে, কাম কৰি থকাতে হঠাৎ পৰি গ'ল। পৰি যোৱাৰ পিছত চিকিৎসকজনে দেখা পাই লৈ আহিলে। সেইমতে আমি লাইন অফ ট্ৰিটমেণ্টৰ আৰম্ভ কৰিছোঁ। গতিকে সেই ক্ষেত্ৰত ই যিখন হৈ উঠাৰ পিছত আমি গম পাম যে চিজাৰৰ কাৰণে তেওঁ হৈছিলে এনে কিহৰ কাৰণে হৈছে। এতিয়া যিখন এম আৰ আই কৰি গ'ল, এম আৰ আইত কোনো ধৰা পৰা নাই যে তেওঁৰ কিবা মেজৰ কিবা ইণ্টাৰনেল কিবা ইঞ্জুৰি হৈছে বুলি। গতিকে যে এইটো ইণ্টাৰনেল কোনো ইঞ্জুৰি নাই, গতিকে আমাৰ চিন্তাৰ বিষয় নাই, গতিকে চিন্তাৰ কাৰণ নাই। গতিকে এতিয়া বাকীখিনি আমি তেওঁৰ যিখিনি কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট কৰিব লাগে সেইখিনি আমি কৰি দিম।